লাগিছে কেনেকুৱা লাগিছে এবাৰ কৈ দিয়া কেনেকুৱা লাগিছে ধোৱা চাটি গৈছে নে আৰু আহি আছে তোমাৰ কেলা হৈ তাৰপৰা আমি আহিছোঁ ধামালে নেকি চালা মজা লাগিছে এইকেইটা আহি আছে চা সিহঁতৰ চবকে সুধো ৰ কেনেকুৱা লাগিছে ধেমালি কথা নহয় দেই আৰু আমি একদম হাই তাৰপৰা আহিলোঁ কিন্তু ছশ ফুট বগাই দিলোঁ আমি কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে ফাটি গৈছে নে আৰু আহিছে একদম তলৰ পৰা ওপৰলৈ আৰু আহি আছে সেইফালে ছোৱালী দুজনীমান আহি আছে তলৰ পৰা এই ছোৱালী দুজনীমান আহি আছে একদম তুমি এনেকে ভিডিও কলতে দেখিছা ধুনীয়াকে আহি মেলি দেখা হলো যে পাগলা হৈ গল আৰু অলপতো সোমাব লাগে আৰু ফাইনালি গাইছ উদাদাৰ লগত আহিলোঁ ফাইনালি আমি একদম ছশ কমপ্লিট কৰিলোঁ একদম একদম ধোৱা চাটি গৈছে একদম ফাইনেলি মোৰ ভাইটিটো মোৰ লগত আহি গ'ল একদম ছশ একদম ষ্টেপ বগাই দিলোঁ একদম ভাগৰ লাগিছে চ দলামৰা কাৰ্বি আংলং ডিষ্ট্ৰিক্ট পাই গ'লোঁ একদম পানী ডিঙি চিঙি শুকাই গৈছে একদম বহুত দিনৰ মূৰত আহিলোঁ একদম ইমান অভ্যাস নাছিলোঁ তো এক্সপিৰিয়েঞ্চ এটা হৈ গ'ল একদম ধোৱা চাটি গৈছে মই গাইছ কৈ দিছোঁ কেনেকুৱা লাগিছে কৈ দিয়া অকণমান নোৱাৰিছে ইমানটো ওপৰলৈ উঠা ছশটা ষ্টেপ বগৈ ধামালি তাকো ভাত খাই পেলাই আৰু লাষ্টত একদম দলা ভাত একেলগে পোৱা ফাইনেলি নেক্সট একদম ভিডিঅ'ত লগ পাইছোঁ দেই একদম ধোৱা চাটি গৈছে বাই বাই কৈ দিছোঁ আৰু ছাপৰ্ট টাপৰ্ট কৰিবা আৰু চেনেলবিলাক ছাবস্ক্ৰাইব কৰিব গাইছ একদম প্ৰেছ কৰি দিব আৰু নতুন ভিডিঅ'ত লগ পাব তেনেহ'লে বাই বাই আৰু একদম ভাগৰ লাগিছে তাৰমানে ত' হেৰি গাইছ ত' আজি বহুত দিনৰ মূৰত আহি গ'লোঁ ত' মোৰ যিমান আছে খুৰা খুৰী পেহা পেহী মামা মামী ভাইটি দাদা ভণ্টি সকলোকে মোৰ বহুত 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 স্বাগতম জনাইছোঁ মোৰ ভিডিঅ'টোলৈ ত' আজি বহুত দিনৰ মূৰত আহিছোঁ আজি ক'ত আহিছোঁ আপোনালোকক দেখুৱাই আছোঁ বাৰু আজি একদম মানে আপোনালোকে কেতিয়াও ভাবিব নোৱাৰা জেগা এটাত আহিছোঁ ত' আজি আহিলোঁ একদম মানে কাৰ্বি আংলং ডিষ্ট্ৰিক্ট দলামৰা দলামৰাত যিটো আমাৰ কিমান ওপৰলৈ উঠিব লাগে আপোনালোকক দেখুৱাই আছোঁ বাৰু ছশ শতকোটি বুলি কয় তাৰ ওপৰত মন্দিৰ এটা আছে নেকি আমি বৰ্তমান এতিয়া অলপ দূৰ উঠি আহিলোঁ আপোনালোকে দেখিছে নহয় বেকলৈ কিমান দূৰ আছে কিমান দূৰ পাৰোঁ চেষ্টা কৰি যাওঁ উঠিব চেষ্টা কৰোঁ কাৰণ অকণমান উঠিয়ে ভাগৰ লাগিলেই কাৰণ অভ্যাস নাই যে তেনেকুৱা চ' কেতিয়াও আপোনালোকে কল্পনা কৰিব নোৱাৰে ভাবিব নোৱাৰে মানে নিজে নেদেখিলে বিশ্বাস নহয় আৰু চ' আপোনালোকে দেখাওঁ বুলি আহিছোঁ কিমান ওপৰলৈকে পাৰোঁ তাকে দেখুৱাওঁচোন মই চেষ্টাটো কৰি চাওঁ পাৰোঁনে নোৱাৰোঁ ছশ খটখটি বুলি কৈছে বগাব তাইতো কওঁ আৰু বেক কেমেৰা দি দেখাইছোঁ আৰু আপোনালোকে চাওকচোন বাৰু কিমান খটখটি আছে ওপৰলৈ দেখিছেনে বহুত এবাৰ একদম মানে তলৰ পৰা চাওকচোন দেখিলেনে আমি যথেষ্ট মানে তলৰ পৰা ওপৰলৈ আহিলোঁ এতিয়া আৰু ওপৰলৈ যাব লাগিব ইয়াৰ পৰা আৰম্ভ কৰিছোঁ আৰু এনেকৈ ওপৰলৈ পৰা যাব লাগিব দেখিছেনে একদম ওপৰলৈ আছে গৈ আছোঁ বলক চেষ্টা কৰি চাওঁ চেষ্টা কৰা চেষ্টাৰ সাধ্য একো নাই বুলি কয়তো চ' চেষ্টা কৰি চাওঁ পাৰোঁনে নোৱাৰোঁ ছশ খটখটি বগাব ত' গৈ আছোঁ যি নহওক যি নহওক উপলব্ধি চাওঁ পাৰোঁনে নোৱাৰোঁ চেষ্টাৰ অসাধ্য একো নাই কিন্তু চেষ্টা কৰি যাম মানে কমপ্লিট কৰি আহিম গাইছ ভৰি বিষাইছে বুলি ক'লে নহ'ব আজি পাইছ ধোৱা চাটি যাব আজি ত' গাইছ গৈ আছোঁ চক ওপৰলৈ উঠি উঠি এবাৰ তলৰ পৰা দেখাই দিছোঁ আপোনাৰ ওপৰৰ পৰা দেখাই দিছোঁ চক ইমানটো বগাই আহিলোঁ দিছে আৰু ইয়াৰ পৰা ভিউটো চক না
ভিউতে এবাৰ চক জোড়না হ্যায় তুঝে ইফালে চকচোন চাৰি চাইডে কসৌটি আৰু ওপৰলৈ যাব লাগিব চক হসলো ওপৰৰ চকচোন তললে ইমান তলৰ পৰা ওপৰলৈ উঠি আছো দেখিছে মানে কওঁতে আপোনালোকে চাই থাকোঁতে এতিয়া মানে বিশ্বাস নহ'ব পাৰে কিন্তু আহিলে মানে আপোনালোকে গম পাব দলামৰা কাৰ্বি আংলং ডিষ্ট্ৰিক্ট সোমাই আহিলে হ'ল ছশটা ষ্টেপ আছে আমি বৰঞ্চ এতিয়া মানে প্ৰায় এশটামান ষ্টেপ বগালোঁ একদম তলৰ পৰা এতিয়া আৰু যথেষ্ট পাৰ ওপৰলৈ যাবলৈ আছে চ' চেষ্টা কৰিছোঁ যাওঁ বুলি অ' ব'লক গৈ আছোঁ দেখাই আছোঁ আপোনালোকক চাৰি পৰিৱেশটো চাওকচোন চাৰিওফালে কি সুন্দৰ পৰিৱেশ একদম কিন্তু ইয়াত এটা মই ভাল পালোঁ ইয়ালৈ আহিলে মানে একদম আপোনাৰ জোতা চেনেল খুলি আহিব লাগিব আৰু আপোনাৰ ছেকেণ্ডটো হ'ল আপোনাৰ শিখৰ বা কিবাকিবি মানে পেকেজজাতীয় বস্তু খোৱা মনা আছে ইয়াত যিহেতু ভালেই কৰিছে বাৰু ইয়াত কাৰণ যোনে তোনে শিখৰ টিখৰবোৰ খাই পেলাই পিক চিক পেলাই দিয়েতো এইটো এটা মানে বেয়া কথা ন চ' এইটো এটা ভাল মই পালোঁ মই ডিচিশ্যন যিটো লৈছে ভাল লাগিলে বাৰু চ' আৰু আমি ওপৰলৈ উঠিবলৈ চেষ্টা কৰি আছোঁ চাই যাওক প্ৰায় আমি এশটামান বগালোঁ বাৰু আৰু আছে আৰু যাব লাগিব চাওক ৰাইজ তো গাইজ আপোনালোকে আহি চাব কেতিয়াবা সঁচা কৈছোঁ নে মিছা কথা কৈছোঁ গম পাই যাব কিন্তু পূৰা ভাগৰ লাগি গৈছে এইটো পোৱালিটো দেখিছেনে কেনেকৈ গৈ আছে আগত মইও গৈ আছোঁ মোৰতো ফুকনি উঠি গৈছেগৈ ভাগৰ লাগি গৈছেগৈ গাইজ আকৌ এবাৰ চাওক কিমান দূৰ বগাল চাওক দেখিলে অঁ ইয়াৰ ভিউটো চাওক না গোটেই এৰিয়াটো চাওক চাৰিওফালে অলপ জুম কৰি দিছোঁ এই ইয়াৰ পৰা উঠি আহিছোঁ আমি ভাগৰ লাগি গৈছে গাইছে আৰু ওপৰলৈ যাব লাগিব দেখিছেনে এতিয়াও বহুত ওপৰলৈ যাবলৈ বাকী আছে ছশটা ষ্টাফ বগোৱাটো মুখৰ কথা নহয় কিন্তু দেই গাইজ ক'বলৈ সহজ কিন্তু বগোৱাটো বহুত কষ্টকৰ ফুপনি ধৰি গৈছেগৈ যিসকলে পুলিচ অন্যাবাই দিছে নহয় মই কৈছোঁ নহয় ইয়াত যদি ডেইলি বগাই নহয় ইয়াতকৈ আৰু কষ্টৰ কাম নাই আৰু অলপ বহি ল'ব লাগিব ৰাইজ ভাগ লাগি গৈছেগৈ এবাৰ চাওক ইয়াৰ পৰিৱেশটো চাওক অকণমান উপভোগ কৰক ফুপনি ধৰি গৈছেগৈ আকৌ আৰম্ভ কৰিছোঁ ওপৰলৈ যাবলৈ দেখিছে ন কিমান ওপৰলৈ উঠিবলগীয়া হৈছে উফ গৈ আছোঁ লাহে লাহে আৰু ওপৰলৈ যাওঁ বুলি ভাবিছোঁ মানে ছশটা ষ্টেপ কমপ্লিট কৰিহে কেৱল আপোনালোকৰ কাৰণে আহিছোঁ দেই ইমান কষ্ট কৰি পেলাই চ' মোৰ কষ্টৰ কথাটো যাতে আপোনালোকে বুজি পায় মোক চিঞৰ ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু এনেকৈ মৰম দি যাব আগুৱাই নিয়ে যাতে মোক বেলেগ ইউটিউবাৰ নিচিনাকৈ মোকো যাতে আগুৱাই নিয়ে ৰাইজ বহুত কষ্ট হৈছে ভাগ লাগি গৈছে উফ আৰু কিমান উপলব্ধি আহিবলে ৰাইজ চাওকচোন কিমান বগালোঁ ঠিক নাই সেই তাৰপৰা পাহাৰখন ওচৰ পৰা উফ ভাগ লাগি গৈছে ৰাইজ উফ উফ চৌ গাইজ দেখিছে বহুত উপলব্ধি আহিলোঁ আৰু ভাগৰ লাগি গৈছেগৈ তাৰমানে মানে ক'বলৈ সহজ আৰু বগোৱাটো বহুত মানে কষ্টকৰ কথা দেই এনেকৈ আমি পৰিশ্ৰম চৰিশ্ৰম নকৰা ল'ৰা যে বহুত মানে ধোঁৱা চাটি গৈছে সেইটো দেখিছে বহি গৈছেগৈ আৰু ওপৰলৈ উঠিবলৈ আছে চব এইয়া একদম কিমান ওপৰলৈ উঠিবলৈ আছে আমি প্ৰায় এতিয়া 200-250 মান বগালোঁ আৰু বগাবলৈ আছে আপোনালোকক দেখাই যাম আজি মানে চেষ্টা কৰিহে আহিম তাৰমানে 600 বগামেই মোক ছাবস্ক্ৰাইবাৰ লাগে ছাবস্ক্ৰাইবাৰ আৰু আপোনালোকৰ ছাপৰ্ট লাগে আপোনালোকে ছাপৰ্ট কৰিব কেৱল আপোনালোকৰ কাৰণে মই কষ্ট কৰিছোঁ দেই কষ্ট কৰিছোঁ বহুত কষ্ট কৰিছোঁ কিন্তু ৰাইজ ছাবস্ক্ৰাইবাৰ লাগে মোক ছাবস্ক্ৰাইব কৰিব যেনে তেনে মোক আগুৱাই লৈ যাওক মুঠতে মই বহুত কষ্ট কৰিম আৰু ইয়াতকৈ আৰু কষ্ট কৰি যাবলৈ চেষ্টা কৰিম চ' আপোনালোকে মোক ছাপৰ্ট আপোট কৰক আৰু কষ্ট কৰিছোঁ মই ন কষ্টৰ ফলটো পাব লাগে ন আৰু ধৈৰ্য ধৰিছোঁ চ' আপোনালোকে ছাপৰ্ট আপোট কৰিব মৰম চৰম দিব আৰু দেখিছেনে কেনেকৈ কষ্ট কৰিছোঁ ইমান দূৰৰ পৰা আহি ইমান দূৰলৈ আহি ইমান কষ্ট কৰিছোঁ চব ভাগৰ লাগি গৈছেগৈ আৰু ওপৰলৈ যাম এতিয়া ব'লা এবাৰ চাওক কিমান ওপৰত উঠিবলৈ আছে আৰু দেখিছে বগাবলৈ আমি প্ৰায় 200 মান বগাই আহিছোঁ এইফালে চাওক ইমানৰ পৰা ইমান ওপৰত আহিলোঁ 600 ষ্টেপ ধেমালি নেকি সৰু সৰুকৈ এনেকৈ 600টা ষ্টেপ বগাব লাগে ধেমালি পাইছে আপুনি
আপোনালোকে ইমান ষ্টেপ বগাব লাগিব বে খাব লাগিব চাগে এশ তেত্ৰিশটা খোজ হৈ গ'ল এশ পঁচপন্ন ন দুশটা পাওঁগৈ আৰু এশ পঁচপন্নটা হ'লে ষ্টেপ বগোৱা ধামালি ষ্টেপ নাই কিন্তু দেই বহুত কষ্ট হৈ গৈছে কিন্তু ৰাইজ দেখিছা ন কিমান কষ্ট কৰি আহিছোঁ চ' আপোনালোকে মোক ছাপৰ্ট তাপৰ্ট কৰক আৰু মৰম অলপ কৰক আৰু ছাবস্ক্ৰাইব আপোনালোকে মোক ছাবস্ক্ৰাইব কৰক আৰু বহুত কষ্ট কৰিছোঁ দেই বহুত আগবাঢ়িবলৈ সফল হ'বলৈ মোৰ বহুত আশা আছে মোৰ জীৱনটোত বহুত কষ্ট কৰি আহিছোঁ কিন্তু ৰাইজ সেই গাই ছাপৰ্ট তাপৰ্ট কৰা আৰু দেই কষ্ট ফল পাব লাগে যাতে আৰু মই তোমালোকে যাতে মোক ছাবস্ক্ৰাইব টাবস্ক্ৰাইব কৰি আগুৱাই নিয়া যেন এনেকৈ আৰু সহায় সহায় কৰি আৰু গাছ বহুত ভাগৰ লাগি গৈছে দেই সঁচাকে গাছ তাতে ভাত চাত খাই আহিছোঁ একদম মানে কিবা লাগি গৈছেগৈ আৰু গাছ বহুত কষ্ট হৈছে দেই নোৱাৰিছোঁ আৰু গাছ মাই গড গাইছ অকণমান বহিয়ে লৈছোঁ আৰু ধোৱা চাটি গৈছেগৈ অহ গাইছ ইমান ওপৰলৈ বগোৱাটো ধেমালি কথা মুখৰ পৰা কথাই নোলাইছে গাইছ হালত একদম খাৰাপ হৈ গৈছে দেই গাইছ আৰু ওপৰলৈ যাবলৈ আছে চাওক গাইছ ইমান ওপৰলৈ উঠি যাবলৈ আছে অ' গাইছ আকৌ আৰম্ভ কৰিছোঁ ওপৰলৈ যাবলৈ দেখিছে ন কিমান ওপৰলৈ উঠিবলগীয়া আছে গৈ আছোঁ লাহে লাহে আৰু ওপৰলৈ যাওঁ বুলি আহিছোঁ মানে ছকটা ষ্টেপ ক্লিয়াৰ কমপ্লিট কৰিহে কেৱল আপোনালোকৰ কাৰণে আহিছোঁ দেই ইমান কষ্ট কৰি পেলাই চ' মোৰ কষ্ট কথাটো যাতে আপোনালোকে বুজি পায় মোক চিঅ' ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু এনেকৈ মৰম দি যাব আগুৱাই নিয়ে যাতে মোক বেলেগ ইউটিউবাৰ নিচিনাকৈ মোকো যাতে আগুৱাই নিয়ে ৰাইজ বহুত কষ্ট হৈছে ভাগৰ লাগি গৈছে আৰু কিমান উপলব্ধি হ'লে ৰাইজ চাওকচোন কিমান বগালো ঠিক নাই সেই তাৰপৰা পাহাৰ এখন ওচৰ পৰা ভাগ লাগি গৈছে ৰাইজ চ গাইছ উঠি উঠি গৈ আছোঁ আৰু ভাগৰ লাগি গৈছেগৈ দেই ৰাইজ বহুত কষ্ট হৈছে কিন্তু একদম হিমাত পাওঁ পাওঁ হৈছে ইয়াৰ বহুত ষ্টেপ বগালোঁ দেই পোৱালিটো বগাই বগাই গৈ আছে মোক কিন্তু ভাগৰ লাগি গৈছেগৈ গাইছ গাইছ বহুত বগালোঁ দেই চাৰে পাঁচমান বগালোঁ চাৰে পাঁচমান ষ্টেপ বগালোঁ গাইছ মৰি যাওঁ লাগিছে গাইছ লাগিছে কেনেকুৱা লাগিছে এবাৰ কৈ দিয়া কেনেকুৱা লাগিছে ধোৱা চাটি গৈছেনে আৰু আহি আছে তলত কেলা হৈ তাৰপৰা আমি আহিছোঁ ধামালি নেকি মজা লাগিছে এইকেইটা আহি আছে চাহ চবকে সুধো কেনেকুৱা লাগিছে ধামালি কথা নহয় দেই আৰু ফাটি গৈছে নে আৰু আহিছে একদম তলৰ পৰা ওপৰলৈ আৰু আহি আছে সেইফালে ছোৱালী দুজনীমান আহি আছে তলৰ পৰা সেয়া ছোৱালী দুজনীমান আহি আছে একদম ছশ খটখটি বুলি কয় ডলা মৰা আছে ছোৱালীকেইজনী আহিবই পোৱা নাই বিহু দেখি গৈছে এতিয়া এইজনী দিলে পুৰা এবাৰ আহিলে লৈ আনি
ফেপেয়া ছুটি যাব তোমার লগত। মই যাম তোমার তাই বার্থডেতে যাম সাগে জুলাই। তুমি এনেকে ভিডিও কলতে দেখিছা ধুনীয়াকে আহি মেলি দেখা হলো যে পাগলা হৈ গলা আৰু ইমান ওচৰত হৈ গল। অলপ তো সোমাব লাগে আৰু দলা মৰা বুলি কয়। মন্দিৰ এটা আছে মন্দিৰ ব্লগ চলি আছে দেই, হাই কৈ দিয়া জাস্ট হাই কৈ দিয়া। হাই আৰু কেনেকুৱা লাগিছে কৈ দিয়া। আগত ক'ব নোৱাৰা আছে ন, একদম পূৰা ভাব লাগিছে ন। ক'ৰপৰা আহিছা তোমালোকে, ক'ৰপৰা আহিছা? দলা মৰা ন আহিছা, সিহঁতিও আহিছে একদম মানে ধোৱা চাটি গৈছে গৈছে। ভণ্টি ক'ৰপৰা আহিছা তোমালোকে? হা অঁ মোৰ ৰাইজক কৈ দিয়া, গাইজক কৈ দিয়া অলপ কেনেকুৱা লাগিছে ভিডিঅ'। হেৰি চলি আছে, ব্লগ ব্লগ চলি আছে দেই, ব্লগ ভিডিঅ' কেনেকুৱা লাগিছে কৈ দিয়া এবাৰ। কেনেকুৱা লাগিছে? মজা লাগিছে ন? দেখিছা গাইজ, আমাৰ লগতে এইবোৰ ছোৱালীবোৰ আহিছে, আৰু আহি আছে একদম তলৰ পৰা, পূৰা বিহু দেখি গৈছে বুলি কৈছে সিহঁতি। চ' ফাইনেলি গাইজ, চফা একদম গান কৰি বঢ়িয়া সৰু ফল দেখি গৈছোগৈ একদম চাহে। ফাইনেলি গাইজ, ফাইনেলি আমি একদম চফা কমপ্লিট কৰিলোঁ একদম। একেলগে কোৱা জয় অসম। লগ পাইছো দেই, একদম ধোৱা চাটি গৈছে, বাই বাই কৈ দিছো আৰু। চাপৰ্ট আপত কৰিবা, চেনেলবিলাক চাবস্ক্রাইব কৰিব গাইজ, একদম কৰি দিব আৰু নতুন ভিডিঅ' লগ পাব, তেনেহ'লে বাই বাই আৰু। একদম ভাগৰ লাগিছে তাৰমানে, ঘায়েল পৰিন্দা হে তু।